Hello everyone, welcome back to our channel Junmani and Nilutpal's World. আৰু নীলোৎপলে এটা কি কৰিব কেচি চেচি হাতত লৈ আছে নীলোৎপলৰ সন্মুখত দেখিছে আপোনালোকে কিবা কিবি ৰাখি থোৱা আছে তো কি হয় নাজানো এইবিলাক কিবা কিবি অৰ্ডাৰ দিছে ফ্লিপকাৰ্ট এমাজন আগতে আপোনালোকক কৈছিলো বাৰ্থডে ব্লগত যে কুৰিয়াৰ সাৰ্ভিস বন্ধ হৈ আছিল কাৰণে বস্তু আহিব পাৰা নাছিলে এতিয়া আহি পালে গতিকে তেও আনবক্সিং কৰিব আপোনালোকে চাই থাকক দেখিব কি বস্তু এতিয়া তেওঁৰ পছন্দ হয় নে নহয় নাজানো কিন্তু মোৰ ফালৰ পৰা মই বাৰ্থডে বুলি একেটা বস্তু অৰ্ডাৰ দিছিলো অনলাইনত আহি পাওঁতে অকমান দেৰি হ'ল এতিয়া তেওঁ খুলিছে আৰু টি-শাৰ্ট যেন লাগিছে টি-শাৰ্ট মুলকে দিছা চাগে তোমাৰে আজি মই অলপ কিনালো আৰু এতিয়া অলপ ঢিলা হ'ব চাগে মই অৰ্ডাৰ দিওঁতে শকত আছিলা তো এইটো এটা টি-শাৰ্ট এটো থৈ দিয়া নেক্সট খোলা নেক্সট এটো অলপ গধুৰ লাগিছে ইটা আছে ইটা আজিকালি ইটা সিটা আহি যায় বাৰু ইটা ভৰাই থৈছো এটো জিন্স হ'ব সাগে হয় এটো ল মেনৰ হয় খুলি চোৱা সাইজ হৈছে নে নাই সাইজ তো এটা পিছালে কোবাই না ব্র্যান্ড লৈ বেলে সাইজ বেলেগ হয় হ'ব লাগে সাইজটো 34 নে আকৌ খিনাই গলা নেকি খিনাইছো বাৰু তো এটো জিন্স কেনেকুৱা লাগিছে শাৰ্ট ভাল লাগিছে এতিয়া আৰু এটা পেকেট বাকি আছে এটো একেবাৰে সৰু বস্তু কি আছে এতিয়া এটো কি আছে একো আইডিয়া পোৱা নাই মই কি বস্তু মই নাজানো কি কি সো এটো এটা ঘড়ি কি ঘড়ি ওয়াল ঘড়ি পিঠিত লগাই লবলৈ দিছো খুলিও ভিতৰত খুলি চাও গম পাম আৰু বাকিখিনি Noise Colorfit Pulse. Okay. Noise Colorfit Pulse Grand Smart Watch. So এতিয়া maybe charge to নাই সাকে এটো কাৰণে অন হোৱা নাই charge দিব লাগিব তো ইয়া আৰু কেনেকুৱা লাগিলে ভালে লাগিছে এতিয়া পিন্ধি চালেহে বাকিখিনি গম পোৱা যাব আৰু এ চাওক Noise Colorfit Pulse Grander হয় স্মাৰ্ট ওৱাচ মোৰ একেবাৰে আইডিয়া নাই স্মাৰ্ট ওৱাচৰ কিন্তু তেওঁ বহুত দিনৰ পৰা কৈ থকা শুনিছিলো স্মাৰ্ট ওৱাচ পিন্ধিবলৈ মন আছে বুলি সেই কাৰণে অৰ্ডাৰটো দিলো এতিয়া ভাল লাগিছে নাই নাজানো আৰু চাও সেটিংস টো অলপ মিলাব লাগিব সাগে বস্তুটো অলপ চালেহে আইডিয়া কৰিব লগত কি কি আহিছে কৈ দিয়াচোন লগত বক্সটোত কি কি আছে বক্সটো আছে বক্সটোৰ ভিতৰত এটো চাৰ্জাৰ আৰু ওয়াৰেন্টি কাৰ্ড দিছে নেকি চোৱা এটো ওয়াৰেন্টি কাৰ্ড দিছে কিন্তু একো লিখা নাই তেনেকে জানো কামত দিয়ে নে নিদিয়ে নাজানো আৰু অনলাইনত মেনশন নাথাকে এই বিলটোৱে ওয়াৰেন্টি কাৰ্ড বিল কেনে লাগে বিলটো আছে এ আমাৰ আনবক্সিং এটো স্মাৰ্ট ওৱাচ তাৰ পিছত এয়া জিন্স তাৰ পিছত এটো টি-শাৰ্ট আৰু ইয়া পিন্ধি পেলাই এতিয়া আমি ফুৰিবলৈ যাম কলে যাম আচ্ছা চাও ওয়াচৰ কালাৰটো ভাল লাগিছে নাই কালাৰটো ভাল লাগিছে এ চাওক মই ব্ল্যাকটো চাইছিলো কিন্তু ব্ল্যাকটো বহুত কমন হয় সবেই পিন্ধি থকা দেখুৱে সেই কাৰণে মই এটো অলিভ গ্ৰীন দিছো ভাল লাগিছে কালাৰটো এ চাওক বহুত কিবা কিবি ফাংচনছ আছে আৰু জগিং কৰা ৱাকিং কৰা গুটেইখিনি সাইক্লিং কৰা সব ট্ৰেক কৰিব পাৰি তো লাহে লাহে মিস্টাৰ শৰ্মা ইউজ কৰি থাকিব আৰু এয়া দেখুৱাই দিছো আপোনালোকক কালাৰফিট পালস গ্ৰেন্ড হয় এটো তো দিলু তোমাক লোৱা তো ভিডিওটো শেষ কৰি দিও আৰু আমাৰ
শৰ্মা ছাৰে পিন্ধিছে আৰু পিন্ধাচোন বাৰু চাওঁ বাকীকেইটা নিপিন্ধিলেও ঘড়ীটোকে পিন্ধা ঘড়ীটো পিন্ধিছোঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব বাকী ফাংচনছবিলাক শিকিব লাগিব চাগে অলপমান হেৰিটো চাই পেলাই তো বাকী বহুত দিনৰ পৰা ভাবি আছিলোঁ এনেকুৱা এটা ঘড়ীৰ কথা তো এতিয়া সেইটো ফাইনেলি দিলে আৰু মানুহজনীয়ে দিলে কাৰণে হ'ল নহ'লে কিজানি নহ'লেহেঁতেন নিৰুৎপল শৰ্মাৰ হাৰ্ট ৰেটটো এতিয়া কিমান হৈ আছে 84 তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আৰু এটা সৰু সুৰা এটা ভিডিঅ' আছিল আনবক্সিং ভিডিঅ' তো আপোনালোকে কেনে পালে জনাব বেলেগ বিশেষ একো নাই যদিহে ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু খুব ধুনীয়া এটা বক্স আহিছে ঘড়ীটোৰ লগত এইটো বক্সতে ঘড়ীটো আহিছিলে তো ভিডিঅ'টো শেষ কৰি দিওঁ আজি নেক্সট এটা ট্ৰেভেলিং ব্লগ লৈ আহিবলৈ চেষ্টা কৰিম আপোনালোকক দেখুৱাম আৰু আমাক সদায় এনেকৈ ছাপোৰ্ট কৰি যাব আজিলৈ বাই বাই